গুড মৰ্ণিং, জয় হিন্দ, জয় ভাৰত। স্বাগতম জনালোঁ ডিফেন্স আছাম ইউটিউব চেনেললৈ। চ' ভৱানীভিসকল, ইণ্ডিয়ান নেভি অগ্নিবী 3000 পদৰ HLC G10 পাছৰ MR পদবিলাকৰ ইতিমধ্যে এপ্লাইনত প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই। যিখিনি ইণ্ডিয়ান নেভি MR মেট্ৰিক পাছৰ এই পদবিলাক কেতিয়াৰ পৰা এপ্লাই হ'ব মই আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাম। আৰু লগতে আপোনালোকে যিখিনি SSR পোষ্ট সেইখিনি ইতিমধ্যে এপ্লাইনত প্ৰক্ৰিয়া আৰম্ভ হৈ আছে। যদিহে আপোনালোকে সেই পদবিলাকত এপ্লাই অনলাইন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে, এপ্লাই অনলাইন কৰি লওক। আৰু যিখিনি আপোনালোকৰ MR পোষ্ট, সেই MR পোষ্টখিনিৰ বিষয়েও আপোনালোকে ডিটেইলছবিলাক দিয়া আছে ভিডিঅ' ডেছক্ৰিপশ্যনত, গৈ পিনি আপোনালোকে চেকআউট কৰি ল'ব। আৰু আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম যে যিখিনি ইণ্ডিয়ান নেভি MR পোষ্ট, সেই পোষ্টখিনি কেতিয়াৰ পৰা এপ্লাই হ'ব। এইখিনি পদত অনলি এপ্লাই কৰিবলৈ মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব। মেল ফিমেল দুয়োটা কেণ্ডিডেটে আপোনালোকে এপ্লাই কৰিব পাৰিব ইণ্ডিয়ান নেভি MR পোষ্টখিনিত। ফুলি ডিটেইলছ সকলে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুবান্ধীসকল, ডিফেন্সত যদি আপোনালোকে এপ্লাই অনলাইন কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে সকলোবিলাকৰ লিংক, দিল্লী পুলিচ আৰু লগতে আছাম ৰাইফল, ITBP, ইণ্ডিয়ান আৰ্মি, ইণ্ডিয়ান নেভি, যিখিনি পদত আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে বা আপোনালোকৰ ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকে গৈ পিনে এপ্লাই অনলাইন কৰিব পাৰিব। সকলোবিলাক লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনে আপোনালোকে চেকআউট কৰি পিনে ভালকৈ চাই পিনে এপ্লাই অনলাইন কৰিব পাৰিব। চ' বন্ধুবান্ধীসকল, এইটো আমাৰ অফিচিয়েল ৱেবছাইট indiajobsupdate.com। ইয়াতে আপোনালোকে MR যিখিনি পোষ্ট, সেই পোষ্টখিনি সকলোবিলাকৰ ফুল ডিটেইলছ দিয়া আছে। ইণ্ডিয়ান নেভি অগ্নিবী MR ইকুইপমেণ্ট নিউ ভেকেঞ্চি 200 পোষ্ট এপ্লাই অনলাইন, 200 পোষ্ট আছে ইণ্ডিয়ান নেভি MR কাৰণে। ইয়াতে আপোনালোকে ডিটেইলছবিলাক আপোনালোকে চাব পাৰিব। এপ্লাই প্ৰচেছ অনলাইন, লাষ্ট ডেট এপ্লাই 30/7/2022, 30 তাৰিখলৈকে এই পদবিলাকৰ এপ্লাই অনলাইন প্ৰক্ৰিয়া আৰম্ভ চলি থাকিব। পোষ্ট নেম MR, টোটেল ভেকেঞ্চি আছে 200 পোষ্ট, তাৰে ভিতৰত ফিমেল আছে 40 পোষ্ট আৰু মেল আছে 160 পোষ্ট। চেলাৰিটোৰ বিষয়ে আপোনালোকে ইতিমধ্যে গম পাইছে, আৰু অফিচিয়েল ৱেবছাইটৰ নাম হৈছে @joinindiannavy.gov.in অফিচিয়েল ৱেবছাইট। ইয়াতে আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনবিলাক আপোনালোকে চাব পাৰিব। অনলি আপোনালোকে 10 পাছ কৰিলে আপোনালোকে MR পদবিলাকত এপ্লাই কৰিব পাৰিব। এজ লিমিটেডটো দিয়া হৈছে 1 December 1999 পৰা 31 May 2005 ভিতৰত। যদি আপোনালোকৰ ডেট অফ বাৰ্থ আছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ছিলেকশ্যন প্ৰচেছটো আপোনালোকে চাব পাৰিব। প্ৰথমতে ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব, তাৰপৰা ফিজিকেল ফিটনেছ টেষ্ট অনুষ্ঠিত হ'ব, তাৰপৰা মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব। তাৰপৰা নেক্সট ফিজিকেল ফিটনেছ টেষ্টত কি কি হ'ব আপোনালোকে গম পাইছে, মই ইতিমধ্যে আপোনালোকক জনাইছোঁৱে। আপোনালোকে ফুল্লি এইবিলাক আপোনালোকে চাব আমাৰ অফিচিয়েল ছাইটলৈ গৈ পিনে, ইয়াত ধুনীয়াকৈ দিয়া আছে সকলোবিলাক ডিটেইলছ। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, হাইট টু মিনিমাম মেল কেণ্ডিডেটবিলাকৰ কাৰণে 157 লাগে, ফিমেলৰ কাৰণে 152 লাগে, এইখিনি আপোনালোকক জনাইছোঁ। তাৰপৰা নেক্সট হৈছে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেট, ইণ্ডিয়ান নেভি অগ্নিবী MR এপ্লাইনেন্স এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 25/7/2022। 25 জুলাইৰ পৰা এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব। আৰু যিখিনি SSR পোষ্ট সেইখিনি ইতিমধ্যে এপ্লাই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ আছে, যদিহে কৰা নাই কৰি লওক। লাষ্ট ডেট 30/7/2022, 30 জুলাইলৈকে এই পদবিলাকৰ এপ্লাই অনলাইন প্ৰক্ৰিয়া আৰম্ভ চলি থাকিব। যদিহে আপোনালোকে MR পদবিলাকত এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে 25 তাৰিখে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ কোনো কাটিব নালাগে, নো ফিজ এতিয়ালৈকে বৰ্তমান এপ্লিকেশ্যনৰ ফিজ SSR কাৰণেও কটা হোৱা নাই, আৰু MR কাৰণেও আপোনালোকে হয়তো কাটিব নালাগে। ইম্পৰ্টেণ্ট ৱেবছাইট লিংক, অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া আছে, ৰেজিষ্ট্ৰেশ্যনৰ লিংক দিয়া আছে, ৰেজিষ্ট্ৰেশ্যন আপোনালোকে কৰি লওক। আৰু এপ্লাই অনলাইনৰ লিংক 25 জুলাই তাৰিখে মই ইয়াত এটেম কৰি দিম, আপোনালোকে গৈ পিনে এপ্লাই অনলাইন কৰিব পাৰিব। চ' বন্ধুবান্ধীসকল, এইখিনি আছিলে যিখিনি ইণ্ডিয়ান নেভি MR পোষ্টখিনিৰ বিষয়ে আপোনালোকক জনালোঁ। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলোকে শ্বেয়াৰ কৰি দিয়ক। আজিৰ বাই জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।